काम किया है, राष्ट्र ही हमारा धर्म है, ऐसा आदर्श आज बीजेपी ने जन जन तक पहुंचा दिया है। बीजेपी एक आंदोलन है, बीजेपी भारत को विश्वगुरु बनाने का एक मूवमेंट है। स्थापना दिवस का शुभ अवसर पर मैं हिंदुस्तान का सारे लोगों को बीजेपी का साथ आने के लिए मैं न्योता देता हूँ। प्रधानमंत्री जी ने घोषणा पत्र जो कांग्रेस का आया उस पर कहा कि उसमें मुस्लिम लीग की झलक दिखती है, क्या देखिए जो कांग्रेस का घोषणा पत्र है ये तुष्टिकरण का घोषणा पत्र है। लोग कोई नहीं चाहते है कि ट्रिपल तलाक फिर आए, कोई नहीं चाहते कि बाल विवाह दोबारा हो आना चाहिए, कोई नहीं चाहते है कि एक ही लोग दो तीन शादी करे। कोई हिंदुस्तान का ना हिंदू चाहते है ना मुसलमान चाहते है, कांग्रेस का लोग ही ये सोच लाते हैं, समाज को उनको बांटना है और समाज को बांट के वो लोग को सत्ता लाना है, सत्ता में आना है। कांग्रेस का तुष्टिकरण का जो राजनीति है इसको हम लोग निंदा करता हूँ। और कांग्रेस का जो मैनिफेस्टो है ये मैनिफेस्टो देखने से ऐसा लगता है ये भारत का चुनाव के लिए नहीं, कोई पाकिस्तान चुनाव के लिए ही ये घोषणा पत्र बनाया गया है। राजनाथ सिंह जी ने कहा कि एक देश एक चुनाव से मजबूत होगा राष्ट्र, ये तो रिकमेंडेशन हो ही गया है, असम सरकार ने भी ज्ञापन दिया है, हमने वेलकम किया हूँ कि एक देश एक चुनाव होना चाहिए। सर आखिरी सर सीए पे अपनी रिएक्शन दे दीजिए, केरल में जिस तरह से देखिए हमारा असम में कोई नहीं है, कोई लोगों ने एप्लीकेशन भी नहीं भरा है और हमारा असम में ऐसा कोई प्रॉब्लम है भी नहीं। अगर कोई होगा तो वो लोग एप्लीकेशन डालेगा, थोड़ी ही लोग होगा। ये जो है जो ये मुद्दा को जो आसाम को लेके जो बड़ा मुद्दा माना जाता है मैं इसको इतना बड़ा मुद्दा नहीं मानता हूँ। जो भी लोग आए हैं उनको कुछ ना कुछ होना चाहिए, लेकिन ये संख्या आसाम में बहुत ही कम होगी। आज असमर जातीय जीवन ऐतिह्य हक आमार राज्य विकास हक नरेन्द्र मोदी डांगरियार नेतृत्व आगुआई गई ইয়াত মুটকৈ বয়সত ডাঙৰ কেইবাগৰাকীও ব্যক্তি উপস্থিত আছে। কোনোবাই কব পাৰিবনে যে নৰেন্দ্ৰ মোদীৰ আগতে ভাৰতৰ কোনজন প্ৰধানমন্ত্ৰীয়ে গামোচাখন বিশ্বৰ দৰবাৰলৈ লৈ গৈছিল? কোনেও দেখা নাই। জৱাহৰলাল নেহৰুৱে কেতিয়াবা গামোচা পিন্ধা আমি দেখিছোনে? কেতিয়াবা ইন্দিৰা গান্ধী ৰাজীৱ গান্ধী গামোচা পিন্ধা দেখিছিলনে? আজি অসমত আহিলে নহয় কোভিডৰ ভেকচিন লোৱাৰ সময়তো নৰেন্দ্ৰ মোদীয়ে কবজ হিচাপে অসমীয়া গামোচা পিন্ধি লয়। জাপানত গলে অসমীয়া গামোচা ডিঙিত আদৰি লয়। আজি ভূপেন হাজৰিকাক ভাৰত ৰত্ন কোনে দিলে? নৰেন্দ্ৰ মোদী ডাঙৰীয়া। গোপীনাথ বৰদলৈক ভাৰত ৰত্ন কোনে দিলে? অটল বিহাৰী বাজপেয়ী ডাঙৰীয়া। আজি আমাৰ অসমীয়া জাতিটোক নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এটা সুকীয়া সন্মান দিলে। আমাৰ কাৰো মনত নাই কাজিৰঙাত কোনজন ভাৰতৰ প্ৰধানমন্ত্ৰী আগত আহি নিশা কটাই গৈছে। কাজিৰঙা ৰাষ্ট্ৰীয় অভয়াৰণ্য হোৱাৰ পিছত কাজিৰঙালৈ কোনো ভাৰতৰ প্ৰধানমন্ত্ৰী অহা নাছিল। মোদী ডাঙৰীয়া অকল থকা নহয়, কাজিৰঙালৈ গৈ কাজিৰঙাৰ ভিতৰত বন্য জন্তুৰ লগত সময় কটালে আৰু কাজিৰঙাক বিশ্বৰ দৰবাৰলৈ লৈ গল। কাজিৰঙা চাব আহোঁতে আমাৰ চাহ বাগিচা এটিকুলি তিনি পাতৰ লগত ফটো উঠিলে। অসমৰ চাহক আকৌ এবাৰ জগত সভাত প্ৰতিষ্ঠা কৰি ভাৰতৰ কোন প্ৰধানমন্ত্ৰী 26 বাৰ অসমলৈ আহিছে? অকল নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এনেকুৱা প্ৰধানমন্ত্ৰী যোনে 26 বাৰ ভাৰতলৈ আহিছে, অসমলৈ আহিছে। ডিগবৈত ৰিফাইনেৰীৰ সম্প্ৰসাৰণ, নুমলীগড়ত ৰিফাইনেৰীৰ সম্প্ৰসাৰণ, অসমৰ পৰা খাৰুৱা তেল এদিন কংগ্ৰেছৰ দিনত বাৰাউনীলৈ লৈ যোৱা হৈছিল। আজি সেই খাৰুৱা তেল আমাৰ অসমৰ পৰা নাযায়, বৰঞ্চ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই
বারাউনির খারুয়া তেল অসমলৈ উভতাই আনি আজি আমার রিফাইনেরি বহাইছে। এই তিনখন সমষ্টিত থিয় হয়ে আকো ঘোষণা করছো, 1,00,000 হয়ে গেল, এতিয়া আরো নতুন কই 50,000 লড়া ছালীক আকো সরকারি চাকরি, কারণ আমি লড়া ছালীর মাজত আশা জিয়াই রাখিব লাগিব, লড়া ছালীক আমি কর্মসংস্থাপন দিব লাগিব। আজি 30,000 কোটি টাকার সেমি কন্ডাক্টর ইন্ডাস্ট্রি, আজি অসম সরকারৰ উদ্যোগ মন্ত্রী বিমল বড়া ডাঙরিয়া যেতিয়া হিন্দুস্তান পেপার কর্পোরেশন বন্ধ হয়ে গৈছিল, তেতিয়া মানুহে আমাক সমালোচনা কৰিছিল, আমি উত্তর দিয়া নাছিলো, কারণ উত্তর দিলে লাভ নাই, আমি কাম কৰিব লাগিব। আজি হিন্দুস্তান পেপার কর্পোরেশনের কর্মচারীকো আমি টাকা পয়সা দিলো, আর তাতেই আমি 30,000 কোটি টাকার সেমি কন্ডাক্টর ইন্ডাস্ট্রি আরম্ভ করলাম। এতিয়া কলেজের লড়াক আমি ট্রেনিং দিম, 40,000 চাকরি উলাব, কেনেকে সেমি কন্ডাক্টর ইন্ডাস্ট্রিত কাম করিব লাগে, আগতে কোনে অসমের কথা চিন্তা করেছিল? কেতিয়াবা তিনখঙত আলুর খেতি হব আর পেপসি কোম্পানিয়ে সেই আলু কিনিব আমি কল্পনাও করা নাছিল। সর্বানন্দ সোনোয়াল ডাঙরিয়া যেতিয়া এমপি হব, মন্ত্রী হব নিশ্চিতভাবে, আর ডিব্রুগড়ের সম্মান আর যশস্যা বাড়ি, আর যেতিয়া দিল্লীত সোনোয়াল ডাঙরিয়া থাকিব মোদী ডাঙরিয়ার কাষত, তারপর আমি পোহর পাম, আর দিসপুর আর তিনখঙত হিমন্ত বিশ্ব শর্মা আর বিমল বড়ায় আপনার কারণে কাম করব। এখন রেলগাড়ি মোদী ডাঙরিয়ার একটা ইঞ্জিন, দিসপুরের একটা ইঞ্জিন, এটা তার লগত যদি বিমল বড়া আর সর্বানন্দ সোনোয়াল তিনখঙর এমএলএ তিনখঙর এমপি চারিটা ইঞ্জিন যদি আগত লাগি যায়, ট্রেনখন ধুনিয়া করে 120 স্পিডত চলিব। আগত আছে মোদী, তারপর থাকিলে ময়, তারপর থাকিলে বিমল বড়া, আমি ট্রেনখন আগর ফালে টানি থাকিম, লুরিনজ্যোতি গগৈ পিছর ফালে টানি থাকিম, পিছর ফালে টানা মানুষ আমাক লাগে নাকি? আমাক লাগে কোনে অসমখনক আগুয়াই লৈ যাব পারে, কোনে অসমখনক ভারতের ভিতরতে সর্বশ্রেষ্ঠ রাজ্যত পরিণত করিব। শ্রদ্ধার রাইজ, আপনাদেরকে আমাক বিশ্বাস করিব, আশীর্বাদ করিব, সর্বানন্দ সোনোয়াল ডাঙরিয়া ডিব্রুগড়ের এমপি হলে আমি বহুত কাম করিব, আর সেই কারণে মই তেওঁক অনুরোধ করেছিল যে দাদা আপনি ডিব্রুগড়ত উঠক, ডিব্রুগড়ের এমপি হোক। আর আপনাদেরকে বিজেপিক চিন্তা করক, তেলি ডাঙরিয়া ইলেকশন উঠা নাই, কিন্তু তেলি ডাঙরিয়ায়ও সোনোয়াল ডাঙরিয়াক মুকলি মনে সমর্থন দিছে, কারণ আমার বিজেপিত আমি ব্যক্তি পূজা নকরো, আমি রাষ্ট্র পূজা করো, আমার রাষ্ট্র আমার বাবে পরম ধর্ম। আপনাদেরকে চিন্তা করক, আগতে কোন সরকারের দিনত ইমান কাম রাইজর বাবে করা হয়েছে? আজি আমি এটা এটা কই দুখিয়া দরিদ্র মানুহৰ বাবে আজি আমি কাম করছো। শ্রদ্ধা রাইজ, লোকসভা নির্বাচন আহি আছে, নরেন্দ্র মোদী ডাঙরিয়া আমি যদি তৃতীয়বারের বাবে দেশের প্রধানমন্ত্রী করিব পারো, মই আজি যিমান কাম করছো তাতকৈ মই আরো দুগুণ তিনগুণ কাম মই করিব পারি, কারণ আপনালোকে জানে সূর্যর পোহরতে মানুষ জিলিকি থাকে। নরেন্দ্র মোদী ভারতের প্রধানমন্ত্রী হলে মোদী ডাঙরিয়ার পোহরত আমার অসমখন জিলিকি থাকিব। আজি বিজেপি সরকারের দিনত চারিও ফালে এটা সুন্দর পরিবেশের সৃষ্টি হল। আমি যদি তপন গগৈ ডাঙরিয়ার যোরহাটের পৰা পদুম ফুলের ছবিত ভোট দি আকৌ এবার বিজয়ী করিব পাৰো মৰিয়নি সমষ্টিৰ বাবে, আমি আৰু কাম কৰিম,
অসমৰ দুখীয়া দৰিদ্ৰ মানুহৰ বাবে আমি আৰু কাম কৰিম। এটা মই কথা কওঁ, এখন ৰেলগাড়ী, ৰেলগাড়ীটো মৰিয়মে দেখিছে সকলোৱে, হয়নে নহয়? ৰেলগাড়ীত নৰেন্দ্ৰ মোদী এটা ইঞ্জিন আছে, তাৰ লগত এটা হিমন্ত বিশ্ব শৰ্মা ইঞ্জিন আছে, দুটা। তিন নম্বৰ ইঞ্জিন ৰূপজ্যোতি কুৰ্মী আছে, চাৰি নম্বৰ ইঞ্জিন তপন গগৈ লগাই দিলে ৰেলগাড়ী 120 স্পীডত দৌৰিব, হয়নে নহয়? কিন্তু কোনোবাই যদি ভুলতে কংগ্ৰেছক ভোট দিয়ে, তিনিটা ইঞ্জিনে আগৰ ফালে টানিব, কংগ্ৰেছে পিছৰ ফালে টানিব, হয়নে নহয়? ৰেলৰ স্পীড কমি যাব। আৰু এই যে কংগ্ৰেছৰ মানুহবিলাক এতিয়া য'ত ত'ত আহে, তেওঁলোকক ভোট দি লাভ নাই। পুৰণা টকা যেনেকুৱা, কংগ্ৰেছো এতিয়া তেনেকুৱা। পুৰণা টকাও নচলে, কংগ্ৰেছো ক'তো নচলে। সেইকাৰণে আমি কি কৰিব লাগিব, আকৌ এবাৰ গাড়ী এখন আমি আগৰ ফালে নিব খোজো, দেৱব্ৰত শইকীয়াই পিছৰ ফালে নিব। খালি চিঠি লিখি থাকে, কি লিখি থাকে নিজেহে জানে। মইতো মাজে মাজে দেৱব্ৰত শইকীয়াক লগ পালে কওঁ, আপুনি মোলৈকে যিমান চিঠি লিখিলে, বিয়াৰ আগতে আপোনাৰ ৱাইফলৈকে ইমান লিখিছিলে নাই চিঠি? খালি চিঠি লিখে। আরে চিঠি লিখিলে কাম নহব নহয়। যদি নাজিরার উন্নতি লাগে, নরেন্দ্র মোদীর লগত আহিব লাগিব। আহিব লাগিব নে নাই? মোদী ডাঙরিয়ার লগত থাকিলেহে কাম হব। চিঠি লিখিলে মানুষ চন্দ্রত যাব পারিব নেকি? তার কারণে বৈজ্ঞানিক লাগিব। চিঠি লিখিলে কোনোবাই ক্রিকেট খেলত জিকিব পারিব নেকি? তার কারণে ব্যাটসম্যান লাগিব, হয় না নহয়? আৰু কোনোবাই নিজৰ সমষ্টিটোৰ কাম কৰিব খুজিলে উন্নয়নৰ খনিকৰ লাগিব, কাম কৰা মানুহ আমাক লাগিব। মই যেতিয়া ৰাইজক ইলেকশ্যনৰ আগত কৈছিলো যে আমি 1,00,000 চৰকাৰী চাকৰি দিম, কোনেও মোক বিশ্বাস কৰা নাছিল। আৰু বহুতে ভাবিছিল 1,00,000 নহলেও 2,000-4,000 চাকৰি দিব, আৰু টকা পইচাৰ লেনদেন হ'ব। আজি 1,00,000 চৰকাৰী চাকৰি হ'ল, কোনো এজনেও ক'ব নোৱাৰে যে কোনোবা দালালে 1 টকাও খাব পাৰিলে বুলি। কংগ্ৰেছে কি কৈছিল যে 1,00,000 চাকৰি ক'ৰ পৰা দিব? আজি মই নাজিৰাৰ মিটিঙত আকৌ এবাৰ কৈছো, 1,00,000 চাকৰি দিয়া মোৰ হৈ গ'ল, মই এতিয়া নতুনকৈ আৰু 50,000 চৰকাৰী চাকৰি দিম।